প্ৰেমৰ জোনাকী, এক পক্ষ প্ৰেম। এটি সুন্দৰ অনুভৱ, য'ত মাথো তেওঁলৈ থাকে নিভাঁজ অপেক্ষা। দিনটোৰ অন্তত এবাৰ চিন্তাৰ মাজতো মনলৈ আহে স্নেহৰ বাৰ্তা। তেওঁক ভাবি মুখত বিৰিঙি উঠে এটি মিঠা হাঁহি। হৃদয়ৰ জোনাকী পৰুৱাবোৰে সপোনৰ বতৰা লৈ আহে উৰা মাৰি। তেওঁৰ সেই কুমলীয়া ওঁঠজুৰিত জিলিকি থকা হাঁহিৰ উমান পাই মোৰ হৃদয়খনত যেন কুমলীয়া এপাহ গোলাপে মিচিকিয়ায়। তেওঁ এবাৰ চালে সময় ৰৈ যায়, শব্দবোৰো যেন হেৰায়। কথা নকলেও হাঁহিটোৱে কয়, মই আছো সদায় তোমাৰ হৃদয়ৰ মাজত। এই অনুভৱেই মাথো মোৰ শুদ্ধ, নীৰৱ, কিন্তু গভীৰ এক পক্ষ প্ৰেম। তেওঁৰ নামটো হৃদয়ত সাঁচি ৰাখোঁ যেন জোনাক নিশাৰ পদুম পাহি।